নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ। পিএনআৰডিৰ বিভিন্ন পদৰ বাবে যিটো বিজ্ঞাপন প্ৰকাশ পাইছিল, সেই বিজ্ঞাপনটোৰ কিছু পৰিমাণে সালসলনি কৰা হৈছে আলোচনা কৰি। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ নাম আছে শ্ৰী অংকুৰ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মেইল আছাম, য'ত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন চাকৰিৰ লগতে চাকৰি সম্পৰ্কে বিভিন্ন তথ্য পাতি আৰু প্ৰয়োজনীয় প্ৰশ্নকাকতসমূহ আলোচনা কৰা হয়। যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো ভিজিট কৰিছে, অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে কাষৰ বেল বুটামটো প্ৰেছ কৰি অল কৰি দিব নাপাহৰিব, যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যনে আপোনালোকে পোনপ্ৰথমে লাভ কৰিব পাৰে। আৰু লগতে যদি ভিডিঅ'টো চাই ভাল পায়, নিশ্চয় ভিডিঅ'টো লাইক কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱী আৰু সা সম্বন্ধীয় মানুহৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে তেওঁলোকে ভিডিঅ' সম্পৰ্কে অৱগত হয়। ব'লক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকে যদি আমাৰ অফিচিয়েল ফেচবুক পেজটো এতিয়া লাইক কৰা নাই, অনুগ্ৰহ কৰি আমাৰ অফিচিয়েল ফেচবুক পেজটো লাইক কৰক, যাতে তাৰ পৰা আপোনালোকে ইনফৰ্মেশ্যনসমূহ লাভ কৰি থ'ব পাৰে। ব'লক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। পিএনআৰডিৰ বিভিন্ন পদৰ বাবে যিটো বিজ্ঞাপন প্ৰকাশ পাইছিল, সেই বিজ্ঞাপনটো কিছু পৰিমাণে সালসলনি কৰা হৈছে। যদি আপোনালোকে পিএনআৰডিৰ পদৰ বাবে এপ্লাই কৰিছিল আৰু যদি এপ্লাই কৰিম বুলি ভাবিছে, তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে ভালদৰে মন দি চাব। এই ভিডিঅ'টোৰ আৰু এই সালসলনিসমূহে কিছু পৰিমাণে হ'লেও কাৰোবাক সকাহ দিব পাৰে আৰু কাৰোবাৰ কাৰণে একেবাৰে কাম নিকিয়া হ'ব পাৰে। চ' ব'লক ভিডিঅ'টো এতিয়া আমি আৰম্ভ কৰোঁ। আমি দেৰি নকৰি ব'লক চাই লওঁ প্ৰথমতে যিটো বিজ্ঞাপন প্ৰকাশ পাইছিল বা যিটো চেঞ্জ হৈছে, চেঞ্জৰ কি তেওঁলোকৰ অফিচিয়েল ফালৰ ন'টিফিকেশ্যন আহিছে, চেঞ্জে কাক কাক সকাহ দিব পাৰে সেই সম্পৰ্কে আমি চাই লওঁ ব'লক। চ' প্ৰথম চেঞ্জটো আমি লৈ আহিছোঁ আপোনালোকলৈ, দুটা সালসলনি কৰা হৈছে এডভাৰ্টাইজমেণ্ট। প্ৰথম ন'টিফিকেশ্যনখন আউট হৈছিলে, এইখন ন'টিফিকেশ্যন আপোনালোকে দেখা পাইছে। গভৰ্ণমেণ্ট অফ আছাম অফিচ অফ দ্য কমিশনাৰ পঞ্চায়ত এণ্ড ৰেল ডেভেলপমেণ্ট, পাঞ্জাববাৰী, গুৱাহাটী 37। চ' আমি ইয়াত কি ন'টিফিকেশ্যনখন কোৱা হৈছে, চ' ইয়াত প্ৰথম আপোনালোকক কোৱা হৈছে যে যিটো এডভাৰ্টাইজমেণ্ট প্ৰকাশ পাইছিল আৰু এই চেঞ্জটো কৰা হৈছিল 2 ছেপ্টেম্বৰ তাৰিখে। চ' ন'টিফিকেশ্যনখন, অফিচিয়েল ন'টিফিকেশ্যন 2 ছেপ্টেম্বৰ তাৰিখে প্ৰকাশ পাইছিল। আপোনালোকক আমি এই বিষয়ে অৱগত তেতিয়া কৰা নাছিলোঁ, কিন্তু আজি আমি ভাবিলোঁ যে অৱগত নিশ্চয় কৰাব লাগে, কিয়নো এই পইণ্টসমূহে কিছু পৰিমাণে হ'লেও কাৰোবাক কাৰোবাক সকাহ দিব পাৰে। চ' প্ৰথমে চেঞ্জত কোৱা হৈছে যে তেওঁলোকে যি, কাৰণ অসম গভৰ্ণমেণ্টৰ যি বয়সৰ সময়সীমা, উৰ্ধতম সময়সীমা বৃদ্ধি কৰা হৈছে, এই তাৰ পূৰ্বে এই এডভাৰ্টাইজমেণ্টটো প্ৰকাশ পাইছিল, সেই অনুসৰি উৰ্ধতম বয়সৰ সময়সীমাটো বৃদ্ধি কৰা হৈছে। অৰ্থাৎ বৰ্তমান জেনেৰেল কেটেগৰীৰ কাৰণে 40-40 বছৰলৈকে আপুনি এপ্লাই কৰিব পাৰিব, আগত যিটো 38 আছিলে বছৰ বৃদ্ধি কৰা হৈছে। নেক্সট আছে ছিডিউল কাষ্ট আৰু জি এছ টি আছে, ছিডিউল ট্ৰাইবেলসকলৰ কাৰণে যি আছিল তাৰ বয়সৰ সময়সীমা আগত 43 বছৰ হ'ল, তেওঁলোকৰ দুবছৰ বৃদ্ধি কৰি 45 বছৰ কৰা হৈছে। অ' বি চি আৰু এম অ' চিৰ কাৰণে আগত আছিল 41 বছৰ, তেতিয়া বৰ্তমান কৰা হৈছে 43 বছৰ। এক্স ছাৰ্ভিচমেনসকলৰ ক্ষেত্ৰত বৰ্তমান বয়সৰ উৰ্ধতম সময়সীমা বান্ধি দিয়া হৈছে 42 বছৰলৈ আৰু ফিজিকেল হেণ্ডিকেপসমূহৰ কাৰণে বান্ধি দিয়া হৈছে উৰ্ধতম সময়সীমা 50 বছৰ। যদিহে আপোনালোকে কিবা কাৰণত জেনেৰেল কেটেগৰী হৈ 48 বছৰ অতিক্ৰম কৰিছিল, তেতিয়াহ'লে এপ্লাই কৰা নাছিল, এতিয়া বৰ্তমান সময় আছে, যিহেতু আজি 9 তাৰিখ হৈছে। চ' 9 ছেপ্টেম্বৰৰ পৰা 17 ছেপ্টেম্বৰলৈ আপোনালোকৰ ওচৰত সময় আছে। চ' যদি আপোনালোকে এপ্লাই কৰিব বিচাৰিছে উৰ্ধতম বয়সৰ যিসমূহৰ বয়সৰ অতিক্ৰম কৰিছে, তেওঁসকলে এপ্লাই কৰিব পাৰে। প্ৰথম সলনিটো হৈছে এইটো, সেইহেতুকে কৈছিলোঁ সকলোৰে কাৰণে প্ৰয়োজন নহ'ব পাৰে। চ' ছেকেণ্ড চেঞ্চটো চাই লওঁ, অলপ বলক ভিডিঅ'টো দেৰি নকৰি ছেকেণ্ড চেঞ্চটো কি কৰা হৈছে। ছেকেণ্ড চেঞ্চটো হৈছে এইটো, আকৌ এইখন ন'টিফিকেশ্যন হয়, এইখন স্কেন কপি হয়। চ' আপোনালোকে ক্লিয়াৰলি ধৰিব পাৰিছে চাগে, মই নিশ্চয় আপোনালোকক দেখা পাইছোঁ। চ' আৰু এই চেঞ্চটো কৰা হৈছে 30 ছেপ্টেম্বৰ তাৰিখে অফিচিয়েলভাৱে প্ৰকাশ পাইছিল। চ' ইয়াত কোৱা হৈছে যিসকল মানে গভৰ্ণমেণ্ট এমপ্লয়ি বা পি এছ ইউ অধীনস্থ বা অট'নমাছ বডি বা কণ্টেক্সুৱেল এমপ্লয়ি ৱৰ্কিং আণ্ডাৰ দ্য পঞ্চায়ত এণ্ড ৰেল ডেভেলপমেণ্ট, অৰ্থাৎ কণ্টেক্সুৱেল এমপ্লয়ি হিচাপে বহুতো এমপ্লয়ি যিয়ে পঞ্চায়ত এণ্ড ৰেল ডেভেলপমেণ্টৰ আণ্ডাৰত কাম কৰি আছিল, অট'নমাছ বডি যিয়ে পি এছ ইউ অধীনস্থ কাম কৰি আছে বা এমপ্লয়ি অফ গভৰ্ণমেণ্ট এমপ্লয়ি হয়, তেওঁলোকে যদি ইয়াত পদৰ বাবে এপ্লাই কৰিব বিচাৰে, যি মাষ্ট বি কৰা হৈছিল এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ডখন বা চাৰ্টিফিকেটখন, সেইখন তেওঁলোকৰ ক্ষেত্ৰত ৰেহাই দিয়া হৈছে। কাৰণ এজন গভৰ্ণমেণ্ট এমপ্লয়াৰ এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ড নাথাকিব পাৰে, কাৰণ নিবনুৱা হিচাপে তেওঁ ৰেজিষ্ট্ৰেশ্যনটো কৰা বহুদিন হ'ব পাৰে বা পি এছ ইউ অধীনস্থ হ'লে, বা কিবা কাৰণত যদি তেওঁলোকৰ এই 4টা বিভাগত পৰা কোনো ব্যক্তিৰ যদি এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ড নাই, তেতিয়াহ'লে তেওঁলোকক ইয়াৰ পৰা এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ডখন নহ'লেও তেওঁলোকে এপ্লাই কৰিব পাৰিব। তেওঁলোকক যদি তেওঁলোকে ৱৰ্কিং এক্সপিৰিয়েঞ্চ দেখায়, তেতিয়াহ'লে ইয়াত এপ্লাই কৰিব পাৰিব উইদাউট এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ড। চ' ইয়াকে ক'ব বিচাৰিলোঁ, ইয়াকে চ' এই দুটা চেঞ্জ হৈছিল। যদিহে আপোনালোকে এই দুইটা বিভাগত পৰে, তেতিয়াহ'লে অনুগ্ৰহ কৰি এপ্লাইটো কৰক। প্ৰথমটো হৈছে উৰ্ধতম বয়সৰ সময়সীমা, 2 নম্বৰটো হৈছে যদি আপুনি ৱৰ্কিং এমপ্লয় হয় তেতিয়াহ'লে আপুনি এমপ্লয়মেণ্ট এক্সেঞ্জ কাৰ্ড জমা দিব নালাগে। চ' এই দুটা চেঞ্জ হৈছিল এডভাৰ্টাইজমেণ্টত। নিশ্চয় কিছু দেৰি হ'ল আমি আপোনালোকক জনাওঁতে, কিন্তু এতিয়াও এডভাৰ্টাইজমেণ্ট চলি আছে, যিহেতু এপ্লাই চলি আছে, যিহেতু আপোনালোকে এপ্লাই কৰিব পাৰিব। চ' ইয়াকে ভিডিঅ'টো সমাপ্ত কৰোঁ। যদি ভিডিঅ'টো চাই ভাল পায়, নিশ্চয় ভিডিঅ'টো লাইক কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱী আৰু সা সম্বন্ধীয় মানুহৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰক, যাতে তেওঁলোকে ভিডিঅ'ৰ পৰা উপকৃত হ'ব পাৰে। ধন্যবাদ। জয় অসম।